নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম ক্লাছ টুৱেলভ স্বদেশ অধ্যয়ন চেপ্তাৰ টু অসমৰ জনপথ গতিকে ভিডিঅ'টো শেষলৈকে চাবা উপকৃত হ'লে লাইক শ্বেয়াৰ এণ্ড এতিয়া প্ৰথম প্ৰশ্নটো হ'ল অসমত পোন প্ৰথমবাৰৰ বাবে কেতিয়া লোকপ্ৰিয় হৈছিল ইয়াৰ উত্তৰটো হ'ব ওঠৰশ বাসত্তৰ চনত দুই নম্বৰটো দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যা কিমান উত্তৰ তিনি কোটি বাৰ লাখ পাঁচ হাজাৰ পাঁচশ ছয়সত্তৰগৰাকী তিনি নম্বৰ অসমৰ জনসংখ্যা ভাৰতবৰ্ষৰ মোঠ জনসংখ্যাৰ কিমান উত্তৰটো হ'ব দুই দশমিক ছয় শতাংশ চাৰি নম্বৰটো অসমৰ মাটিকালি ভাৰতবৰ্ষৰ মোঠ মাটিকালিৰ কিমান শতাংশ ইয়াৰ উত্তৰটো হ'ব দুই দশমিক চাৰি শতাংশ পাঁচ নম্বৰটো অসমৰ কিমান শতাংশ লোক প্ৰাথমিক বৃত্তিৰ লগত জড়িত উত্তৰ বাৱন্ন দশমিক চাৰি শতাংশ লোক ছয় নম্বৰটো অসমৰ জনবসতিৰ ঘনত্ব কিমান ইয়াৰ উত্তৰটো হ'ব প্ৰতি বৰ্গ কিলোমিটাৰত তিনিশ সাতাৱন্ন গৰাকী সেইটো আকৌ বা কৈ দিছোঁ না প্ৰতি বৰ্গ কিলোমিটাৰত তিনিশ সাতাৱন্ন সাত নম্বৰটো অসমৰ জনসংখ্যা বৃদ্ধিৰ মূল কাৰণসমূহ কি কি উত্তৰ এক নম্বৰ জন্মহাৰ বৃদ্ধি দুই নম্বৰ মৃত্যু হাৰ কম আৰু তিনি নম্বৰ জনপ্ৰৱজন আঠ নম্বৰ বি টি চি জিলাকেইখনৰ নাম লিখা ইয়াৰ উত্তৰটো হ'ব কুকুৰাঝাৰ দুই নম্বৰ বাক্সা আৰু তিনি নম্বৰ ওদালগুৰি ন নম্বৰটো অসমৰ প্ৰথম শ্ৰেণীৰ নগৰ কেইখনৰ নাম লিখা ইয়াৰ উত্তৰটো হ'ব এক গুৱাহাটী দুই শিলচৰ তিনি ডিব্ৰুগড় আৰু চাৰি নগাঁও দহ নম্বৰটো অসমৰ কোনখন জিলাত জনবসতিৰ ঘনত্ব সৰ্বাধিক এতিয়া ইয়াৰ উত্তৰটো হব কামৰূপ মেট্ৰ এঘাৰ নম্বৰটো দুহেজাৰ একৰ পৰা দুহেজাৰ এঘাৰ চনৰ লোকপ্ৰিয় অনুসৰি অসমৰ জনসংখ্যাৰ বৃদ্ধিৰ হাৰ কিমান ইয়াৰ উত্তৰটো হ'ব ষোল্ল দশমিক ন তিনি শতাংশ বাৰ নম্বৰটো দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অসমত ইছলাম ধৰ্মী লোকৰ সংখ্যা কিমান ইয়াৰ উত্তৰটো হ'ব এক কো তেৰ নম্বৰ অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল উত্তৰ ঊনৈছশ পঁচাশী চনত চৈধ্য নম্বৰটো অসম চুক্তি কাৰ্যকৰী কৰা অন্যতম পদক্ষেপ কি উত্তৰ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী প্ৰস্তুতকৰণ পোন্ধৰ নম্বৰটো দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যা কিমান ইয়াৰ উত্তৰটো হ'ব প্ৰায় তিনি কোষ ষোল্ল নম্বৰটো দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অসমৰ সাক্ষৰতা হাৰ কিমান ইয়াৰ উত্তৰটো হ'ব বাসত্তৰ দশমিক দুই শতাংশ সোতৰ নম্বৰ অসমত পঞ্চমবৃত্তিত জড়িত লোকৰ সংখ্যা কিমান উত্তৰটো হ'ব তিনি দশমিক শূন্য শতাংশ ওঠৰ নম্বৰ দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি মতে অসমৰ মহিলাৰ সাক্ষৰতাৰ হাৰ কিমান উত্তৰটো হ'ব ছয়ষষ্ঠি দশমিক তিনি ঊনৈছ নম্বৰটো অসমত বিভিন্ন বৃত্তিত নিয়োজিত জনসংখ্যা শতাংশ হিচাপত দেখুওৱা ইয়াৰ উত্তৰটো হ'ব শিল্প বাণিজ্যৰ ক্ষেত্ৰতো অশানুৰূপ অগ্ৰগতি নোহোৱাৰ ফলত বিভিন্ন বৃত্তিত নিয়োজিত লোকৰ সংখ্যা তাৰতম্য দেখা যায় ক নম্বৰটো প্ৰাথমিক বৃত্তি বাৱন্ন দশমিক চাৰি শতাংশ ব্ৰেকেটত আছে কৃষিজীৱী চল্লিছ শতাংশ কৃষি শ্ৰমিক বাৰ দশমিক চাৰি শতাংশ ক টো তেনে খ নম্বৰটো দ্বিতীয় বৃত্তি চৈধ্য দশমিক শূন্য শতাংশ তৃতীয় বৃত্তি চৌব্বিছ দশমিক তিনি শতাংশ চতুৰ্থ বৃত্তি ছয় দশমিক তিনি শতাংশ আৰু লাষ্টত আছে পঞ্চম বৃত্তি তিনি দশমিক বিশ নম্বৰটো মানৱ সম্পদ উন্নয়নৰ লাই খুটা বুলিলে কি বুজা এই লাই খুটাকেইটা কি কি উত্তৰটো হ'ব মানৱ সম্পদ উন্নয়নৰ ধাৰণাটো আৰম্ভ হৈছিল ভাৰতবৰ্ষই স্বাধীনতা লাভৰ প্ৰায় চাৰিটা দশকৰ পিছত এই ক্ষেত্ৰত অকল দেশীয় আয়সূচক হিচাপে চিহ্নিত কৰা হৈছিল মানৱ সম্পদ উন্নয়নৰ ধাৰণা উদ্ভাৱক মেহবুল আল হক আৰু অমৈত্য হেন ডাঙৰীয়াই তৎপ অনুযায়ী শিক্ষা স্বাস্থ্য মানসিক স্বাস্থ্য আদিও মানৱ সম্পদ উন্নয়নৰ অপৰিহাৰ্যসূচক মানৱ সম্পদৰ লাই খুটাকেইটা হওক এক নম্বৰটো সমতা দুই নম্বৰটো উৎপাদন তিনি নম্বৰটো স্থায়িত্ব চাৰি নম্বৰটো অধিকাৰ এতিয়া হওঁ আমি একৈছ নম্বৰটোলৈ কৌশল বিকাশ কি কৌশল বিকাশ অসমত কেনেকৈ কৰিব পাৰি এতিয়া উত্তৰটো এনেদৰে হ'ব প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে বিশেষ গুণ নিপুণতা বা যোগ্যতা থাকে এই ক্ষেত্ৰত আমি উঠি অহা ছাত্ৰ ছাত্ৰীবোৰলৈ লক্ষ্য দিব লাগিব যিবোৰ ছাত্ৰ ছাত্ৰীৰ গতানুগতিক শিক্ষাৰ বাহিৰেও অন্য বিশেষ গুণ নিপুণতা বা যোগ্যতা থাকে তে যেনে কোনো ল'ৰা ছোৱালী বা ছাত্ৰ ছাত্ৰী খেলত ছবি অঁকা গান নাচ ইত্যাদিত অন্য প্ৰতিভাৰে ভৰপূৰ তেনেবোৰ ল'ৰা ছোৱালীৰ কিবা এটা কৰি দেখুৱাবৰ মন থাকে আৰু তেনে ল'ৰা ছোৱালীৰ বা ছাত্ৰ ছাত্ৰীবোৰৰ প্ৰতিভা বিকশিত কৰিবৰ বেচৰকাৰীভাৱে কোনো মাচুল নোহোৱাকৈ সিহঁতক সিহঁতৰ যোগ্যতা আৰু অধিক নিপুণ কৰাৰ বাবে যি কৌশলেৰে সিহঁতক বিকশিত কৰি তোলা হয় সেয়াই কৌশল বিকাশ ডিজিটেল লিটাৰেচি হস্পিটেলিটি ইণ্টাৰপ্ৰেঞ্চৰশ্বিপ ইত্যাদি শিক্ষাৰে শিক্ষিত কৰি অসমৰ ছাত্ৰ ছাত্ৰীসকলক কৌশল বিকাশত গুৰুত্ব আৰোপ কৰে বাইছ নম্বৰটো অসমত পাহাৰীয়া জিলাকেইখনৰ নাম লিখা পাহাৰীয়া জিলাকেইখনত জনবসতি হেৰেঙা হোৱাৰ চাৰিটা কাৰণ লিখা উত্তৰটো হ'ব অসমৰ পাহাৰীয়া জিলাকেইখনৰ নাম হ'ল কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাচাও পাহাৰীয়া জিলাকেইখনত জনবসতিৰ হেৰেঙা হোৱা কাৰণবোৰ হ'ল ক জিলা গ্ৰাম্য উন্নয়ন প্ৰাধিকৰণ আঁচনিৰ সেৱাৰ সুপ্ৰভাৱ ঘ নম্বৰটো নিগাজী গাঁৱৰ সংখ্যা তাকৰ গ পল্লী শ্ৰেণীভুক্ত গাঁৱৰ সংখ্যা পাহাৰীয়া জিলা তিনিখনত অধিক ঘ নম্বৰ বসবাসৰ বাবে প্ৰয়োজনীয় ন্যূনতম সুবিধাৰ অভাৱৰ হেতুকে জীৱন ধাৰণৰ মান উন্নত তেইছ নম্বৰটো জনপ্ৰৱজনৰ কেইটামান সুপ্ৰভাৱ লিখা ইয়াৰ উত্তৰটো হ'ব এক নম্বৰ বিভিন্ন ধৰ্ম ভাষাৰ সংমিশ্ৰণৰ ফলত এক বন্ধুত্বপূৰ্ণ সংস্কৃতি গঢ় লৈ উঠিছে দুই নম্বৰ ভাৰতৰ তথা অসমৰ সাংস্কৃতিক ক্ষেত্ৰৰ পৰিসৰ বৃদ্ধি পাইছে তিনি নম্বৰটো এজনে আনজনৰ ভাল মতাদৰ্শ ব্যৱহাৰ শিকিব চৌবিছ নম্বৰটো অসমত হোৱা জনপ্ৰবজনে কেনেধৰণৰ সমস্যাৰ সৃষ্টি কৰিছে ইয়াৰ উত্তৰটো হ'ব অসমত হোৱা জনপ্ৰৱজনে বহু ধৰণৰ সমস্যাৰ সৃষ্টি কৰিছে এক নম্বৰটো জনপ্ৰৱজনৰ ফলত জনসংখ্যা বৃদ্ধি হৈছে দুই জনপ্ৰৱজনৰ ফলত খাদ্য বস্তু বাসস্থান আদিৰ নাটনি হৈছে তিনি জনপ্ৰৱজনৰ ফলত নিবনুৱা সমস্যাৰ সৃষ্টি হৈছে তাৰ ফলত মানুহৰ কৰ্মকাৰ্যত অসুবিধাৰ সৃষ্টি চাৰি নম্বৰটো জনপ্ৰৱজনৰ ফলত ৰাজনৈতিক বিশৃংখলতাৰ সৃষ্টি হৈছে পাঁচ নম্বৰ জনপ্ৰৱজনৰ ফলত ধৰ্মীয় জনগাঁথনিৰ পৰিৱৰ্তন হৈছে ছয় নম্বৰ জনপ্ৰৱজনৰ ফলত ভাষিক জনগাঁথনিৰ পৰিৱৰ্তন হৈছে পঁচিছ নম্বৰটো প্ৰাক স্বাধীনতাৰ সময়ত অসমলৈ কাৰ কাৰ আৰু কেনেকৈ জনপ্ৰৱজন ঘটিছিল উত্ত হ'ব প্ৰাক স্বাধীনতাৰ সময়ত অসমলৈ বহুতো জাতি জনগোষ্ঠীৰ আগমনৰ ফলত জনপ্ৰৱজন ঘটিছিল এইসমূহ জাতি জনগোষ্ঠীসমূহৰ বিষয়ে তলত আলোচনা কৰা হ'ল এক নম্বৰটো মংগোলীয় চুতীয়া আহোম বড়ো মিচিং আদি লোকসকল পাহাৰীয়া অঞ্চলত বসবাস কৰা লোক অসমৰ মাটি সাৰুৱা কৃষিভূমি সমতল ভূমি আদিৰ ফলতো এইসকল লোক অসমলৈ আহে দুই নম্বৰ আৰ্যসকল আৰ্যসকল উত্তৰ প্ৰদেশ আদিৰ পৰা অসমলৈ প্ৰৱজন কৰিছিল এইসকল লোকৰ কেইটামান উদাহৰণ হ'ল উৰিয়া কলিতা বামুণ আদি লোকসকল তিনি নম্বৰ চাহ জনগোষ্ঠীসকল চাহ জনগোষ্ঠীসকল চোতানাগপুৰ মালভূমি অঞ্চলৰ পৰা অসমলৈ প্ৰৱজন কৰিছিল এইসকল লোকৰ উপৰিও বহুতো লোকে বা জনজাতিৰ লোকসকলে ইয়ালৈ প্ৰৱজন কৰিছিল এইসকল হ'ল সেইসকল হ'ল মোগল নেপালী বাংলাভাষী আদিসকল এতিয়ালৈকে ভিডিঅ'টো সামৰণি মাৰিলোঁ লগ পাম নেক্সট ভিডিঅ'ত